নমস্কাৰ ৰোহন, এইকেইদিন ক'ত আছিলা তুমি? নমস্কাৰ আংকল, মই মোৰ স্কুলৰ প্ৰজেক্টসমূহত ব্যস্ত আছিলোঁ। অনুগ্ৰহ কৰি এইখন ৰাখক। অ', তোমাৰ দেউতা বৰ দয়ালু। মই টকাৰ অবিহনে হেল্পলেছ আছিলোঁ। মই অনতিপলমে ইলেক্ট্ৰিচিটি বিল দিবলগীয়া আছিল। আপুনি ডিজিটেল ফাইনেন্সিয়েল ছাৰ্ভিচেছ আৰু ডিজিটেল পে'মেণ্টৰ সহায়ত সহজতেই বিলৰ ভোগদান কৰিব পাৰে। ইয়াৰ ব্যৱহাৰ অতি সুৰক্ষিত আৰু সহজ হয়। মই ইয়াৰ বিষয়ে বহুত শুনিছো। অনুগ্ৰহ কৰি বহলাই বুজাওক না, শুনাত দেখোন ইণ্টাৰেষ্টিং হ'ব যেন লাগিছে। নিশ্চয় ৰোহন, ডিজিটেল পে'মেণ্ট আৰু ই পে'মেণ্ট ডিজিটেল উপকৰণ যেনে মোবাইল ফোন আৰু কম্পিউটাৰৰ মাধ্যমেৰে এটা জমা খাতাৰ পৰা দ্বিতীয়টোলৈ টকা ট্ৰেন্সফাৰ কৰাৰ মাধ্যম হয়। এই মাধ্যমটো কেশ পে'মেণ্টতকৈ উন্নত পে'মেণ্টৰ উপায় বুলি বিবেচনা কৰা হয়, কিয়নো ই অতি সুবিধাজনক উপায় হয়, কিয়নো ইয়াৰ বাবে মানুহক বহুত কম টকাৰ প্ৰয়োজন হয় আৰু আনহাতে কেৱল মোবাইল ফোন, আধাৰ নাম্বাৰ অথবা কোনো কাৰ্ডৰ প্ৰয়োজন হয়। আমি ইউ পি আই এপছ, ইউ এছ এছ টি অথবা ই ৱালেটছৰ দৰে সদায় চলিত অৱস্থাত থকা ভোগদানৰ মাধ্যমেৰে যিকোনো সময়ত যিকোনো ঠাইত সহজতেই ভোগদান কৰিব পাৰে। চৰকাৰৰ দ্বাৰা ডিজিটেল পে'মেণ্টক উৎসাহিত কৰিবৰ বাবে ভোগদানৰ ক্ষেত্ৰত অধিক মাত্ৰাত ৰাহি কৰি দিয়ে। উদাহৰণস্বৰূপে 2000 টকা পৰ্যন্ত সেৱাৰ কৰ ভোগদান ডিজিটেল মোডৰ দ্বাৰা কৰিলে সম্পূৰ্ণ বিনামূলীয়া কৰাৰ লাভ উঠাব পাৰিব। ইয়াৰ অতিৰিক্ত ইন্ধনত 0.75% ৰেহাই আৰু চৰকাৰী বীমা প্ৰিমিয়ামত 10% ৰেহাই প্ৰদান কৰা হয়। ডিজিটেল ভোগদানৰ উপায়ৰ উপৰিও লেনদেনৰ বিৱৰণৰ ৰেকৰ্ড স্বয়ংচালিত ৰূপত ৰখা হয়। ডিজিটেল ভোগদানৰ কথা ক'লে ইয়াত ল' ৰিস্কৰ পৰা ন' ৰিস্ক হয়। মোবাইল ৱালেটতো ল' ৰিস্ক হয় যদিহে ফোনটো আনলক অথবা খুলিবৰ বাবে পাছৱৰ্ড মনত নাথাকে, কাৰ্ড স্পিনৰ অবিহনে কাম নকৰে, আৰু যদিহে এনে হয় তেন্তে কিছু সময়তে কাৰ্ড ব্লক হৈ যাব। এ ই পি এছক আমাৰ আঙুলিৰ চাবৰ প্ৰয়োজন হয়, সেইবাবে বেছি টকা জেপত ৰখাৰ বিপদৰ পৰা ৰেহাই পাব পাৰি। তেনেহলে আহক আমি ডিজিটেল সেৱাৰ মহত্বপূৰ্ণ উপায়সমূহৰ বিষয়ে চৰ্চা কৰোঁ। সেয়া হ'ল কাৰ্ডছ, পি অ' এছ, ইউ এছ এছ ডি, ই ৱালেট আৰু এ ই পি এছ। এতিয়া এটা এটাকৈ এই ভোগদানৰ উপায়সমূহৰ বিষয়ে তথ্য হাসিল কৰোঁ আহক। কাৰ্ডছ 3 প্ৰকাৰৰ হয়, যি সাধাৰণতে বেংকৰ দ্বাৰা জাৰি কৰা হয়। প্ৰিপেইড কাৰ্ডছ, ডেবিট কাৰ্ডছ আৰু ক্ৰেডিট কাৰ্ডছ। প্ৰিপেইড কাৰ্ডছৰ প্ৰয়োগ সীমিত ৰাখি উলিয়াব আৰু মোবাইল ৰিচাৰ্জৰ দৰে কামৰ বাবে হ'ব পাৰে। ইয়াক গ্ৰাহকৰ বেংক খাতাৰ লগত প্ৰিলোড কৰা হয়। ডেবিট কাৰ্ড বেংকৰ একাউণ্টৰ লগত জড়িত হৈ থাকে। ইয়াৰ দ্বাৰা চলিত জমা আৰু অভাৰড্ৰাফ্ট খাতাধাৰকক জাৰি কৰা হয়। এই কাৰ্ডে বেংক একাউণ্টত জমা ৰাখিৰ সীমাৰ আধাৰত কেশৰ উইথড্ৰলৰ লগে লগে ক্ৰয় কৰা আৰু তাৰ পাছত অনলাইন ক্ৰয় কৰাৰ ব্যৱহাৰ কৰিব পাৰি। ইয়াৰ ব্যৱহাৰ এজন ব্যক্তিয়ে আন এজনক ডমেষ্টিক অৰ্থাৎ ঘৰুৱা ফাণ্ড ট্ৰেন্সফাৰৰ বাবে কৰা হয়। ভাৰতীয় ৰিজাৰ্ভ বেংকৰ দ্বাৰা অনুমোদিত বেংক আৰু অন্য সংস্থানৰ দ্বাৰা ক্ৰেডিট কাৰ্ড জাৰি কৰা হয়। অধিকাংশ ক্ৰেডিট কাৰ্ডৰ এটা নগদ অগ্ৰিম বিকল্প থাকে, যিটো কাৰ্ডধাৰকক ক্ৰেডিট কাৰ্ডৰ দ্বাৰা পইচা উলিয়াবলৈ অনুমতি প্ৰদান কৰে। কিন্তু ইয়াৰ ব্যৱহাৰ কৰাৰ সময়ত কিছুমান কথা লক্ষ্য কৰিব লাগে। ই অল্পকালীন ঋণ অৰ্থাৎ শ্বৰ্ট টাৰ্ম লোন লোৱাৰ সকলোতকৈ ব্যয়বহুল উপায়সমূহৰ ভিতৰত এটা হয়, কিয়নো কাৰ্ডধাৰকক উচ্চ সুতৰ হাৰত উভতাবলগীয়া হয়। বৰ্তমান নগদ অগ্ৰিম অৰ্থাৎ কেশ এডভান্সৰ বাবে সুতৰ হাৰ প্ৰায় 24% হয়। উলিওৱা ৰাশিৰ মোটামুটি 3-5% ফিজৰ ৰূপত ভোগদান কৰাটো আৱশ্যকীয় হয়। অধিকাংশ ঘটনাত কোনো আগধন দিয়া নহয় আৰু যেতিয়াই নগদ ধন উলিওৱা হয়
তাৰ ওপৰত সুতৰ হাৰ লগোৱা হয়। নগদ ধন উলিওৱাৰ সদায় এটা নিৰ্ধাৰিত ৰাশি পৰ্যন্ত সীমিত হয়, যাক কেশ ক্ৰেডিট সীমা, ৰূপে কাৰ্ড ক্ৰেডিট অথবা ডেবিট কাৰ্ডৰ ভাৰতীয় সংস্কৰণ হয়। ই আন্তঃৰাষ্ট্ৰীয় কাৰ্ড যেনে ভিজা বা মাষ্টাৰ কাৰ্ডৰ দৰে হয়। মোৰ তাত এইখন কাৰ্ড আছে, কিন্তু মই ইয়াৰ ব্যৱহাৰ নাজানো। এটিএমৰ পৰা পইচা উলিয়াবৰ বাবে আপুনি আপোনাৰ ডেবিট বা ক্ৰেডিট কাৰ্ড এটিএম মেচিনত ভৰাব লাগিব। তাৰ পাছত আপোনাৰ 4 অংকৰ পিন দাখিল কৰক। আপুনি পইচা উলিওৱাৰ বাহিৰে আপুনি বাকী থকা ৰাশিও ডেবিট কাৰ্ডৰ মাধ্যমেৰে জানিব পাৰে। এই কাৰ্ডসমূহৰ ব্যৱহাৰ ৰিটেইল শ্বপতো কৰিব পাৰি নেকি? অঁ, নিশ্চয়। প্ৰচেছটো এনেধৰণৰ। ডেবিট কাৰ্ডখন ষ্টোৰৰ কেশ্বিয়াৰক দিয়ক। দোকানীয়ে POS মেচিনৰ দ্বাৰা কাৰ্ডখন চলাব আৰু ক্ৰয় কৰা ৰাশি লিখিব। তাৰ পাছত গ্ৰাহকে কাৰ্ডৰ পিন দাখিল কৰিব। ক্ৰয় কৰা ৰাশি গ্ৰাহকৰ একাউণ্টৰ পৰা কাট খাই যাব। দোকানীয়ে ছপা কৰা ৰচিদৰ এটা কপিত উপভোক্তাৰ হস্তাক্ষৰ কৰাই নিজৰ ওচৰত ৰাখে আৰু আনটো কপি উপভোক্তাক দিয়ে। শেষত উপভোক্তাৰ ট্ৰেঞ্জেকশ্যন। এতিয়া এই কাৰ্ডখনৰ মাধ্যমেৰে বহুত সহজতে ইলেক্ট্ৰিচিটি, পানী আৰু টেলিফোনৰ বিল ভুগতান কৰিব পাৰিম। অঁ, নিশ্চয়। উৰাজাহাজ বা ট্ৰেইনৰ টিকেট বুক কৰিবৰ বাবে, ৰেষ্টুৰেণ্টত ভোগদান কৰিবৰ বাবে, দোকানৰ পৰা অনলাইন ক্ৰয় কৰিবৰ বাবে, এটিএমৰ পৰা পইচা উলিওৱাৰ বাহিৰেও আৰু বহু ঠাইত ইয়াৰ ব্যৱহাৰ কৰিব পাৰিব। আপুনি মোক POS মেচিনৰ বিষয়ে বহলাই জনাব পাৰিব নেকি? পইণ্ট অফ চেল মেচিন অৰ্থাৎ POS এটা ইলেক্ট্ৰনিক উপকৰণ হয় যিটো ৰিটেইল লোকেশ্যনছবোৰত কাৰ্ডৰ ভোগদান কৰাৰ বাবে ব্যৱহাৰ কৰা হয়। POSৰ কাম হ'ল উপভোক্তাৰ ক্ৰেডিট অথবা ডেবিট কাৰ্ডৰ তথ্য সংগ্ৰহ কৰা, উপভোক্তাৰ বেংকৰ একাউণ্টত পৰ্যাপ্ত ৰাশি আছে নে নাই সেয়া পৰীক্ষা কৰা, উপভোক্তাৰ একাউণ্টৰ পৰা বিক্ৰেতাৰ একাউণ্টত ৰাশি ট্ৰেন্সফাৰ কৰা, লেনদেনৰ তথ্য ৰখা আৰু ৰচিদ প্ৰিণ্ট কৰা। মোবাইল আধাৰিত POS অন্যথা MPOS এক পইণ্ট অফ চেল আৰু ক্লাউড আধাৰিত সমাধান হয়, য'ত স্মাৰ্টফোন বা টেবলেটৰ উপযোগ বিক্ৰী বঢ়াবলৈ ইনভেণ্টৰী প্ৰৱৰ্তন কৰা আৰু বিশ্বাসী গ্ৰাহক নিৰ্মাণৰ বাবে কৰা হয়। ডিমনিটাইজেশ্যন ড্ৰাফ্টৰ দ্বাৰা ক্ষুদ্ৰ বিক্ৰেতাসকলে পাৰস্পৰিক কেছ ৰেজিষ্টাৰ কৰাৰ অন্যথা MPOSৰ ব্যৱহাৰ আৰম্ভ কৰিছে, যিয়ে সম্পূৰ্ণ ক্ষুদ্ৰ প্ৰবন্ধন প্ৰদান কৰে। MPOS ক্ৰমাংশ উপভোক্তা আৰু ব্যৱসায়ীসকলক ব্যক্তিগত আৰু পাৰস্পৰিক লাভ প্ৰদান কৰে। MPOSৰ মাধ্যমৰ দ্বাৰা দোকানীয়ে দোকানত যিকোনো স্থানত উপভোক্তাৰ পৰা পেমেণ্ট ল'ব পাৰে। গ্ৰাহক ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড অথবা ডিজিটেল ৱালেটৰ মাধ্যমেৰে মোবাইল POS ডিভাইচত সহজতেই ভোগদান কৰিব পাৰে। দুয়ো ব্যৱসায়ী আৰু গ্ৰাহকে লয়েল্টি প্ৰগ্ৰেমছৰ দ্বাৰা লাভান্বিত হয়, যি ক্ৰমান্বয়ে পেমেণ্ট ট্ৰেঞ্জেকশ্যনত একত্ৰিত হয়। যেতিয়া আমি ডিজিটেল কাৰ্ডৰ ব্যৱহাৰ কৰোঁ, তেতিয়া কিছুমান সাৱধানতা অৱলম্বন কৰিব লাগে নেকি? অঁ, যেতিয়া আপুনি এই কাৰ্ডসমূহৰ ব্যৱহাৰ কৰে তেতিয়া কি কৰিব লাগে আৰু কি কৰিব নালাগে মনোযোগ দি শুনক। নিজৰ ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড লাভ কৰাৰ সময়ত সুনিশ্চিত কৰক যাতে স্বাগত বা ৱেলকাম কিটটো ভালদৰে বন্ধ হৈ আছে। কাৰ্ডৰ পাছফালে নিজৰ হস্তাক্ষৰ কৰক। নিজৰ ক্ৰেডিট কাৰ্ডখন সযতনে ৰাখক যেনেদৰে আপুনি আপোনাৰ পইচা ৰাখে। যদি আপুনি আপোনাৰ ক্ৰেডিট কাৰ্ডখন হেৰাই পেলায় তেনেহলে এই বিষয়ে অনতিপলমে ৰিপৰ্ট কৰক। সদায় লক্ষ্য কৰিব যাতে কাৰ্ডখন আপোনাৰ চকুৰ আগতেই চুৱাইপ কৰা হয়। এয়াও লক্ষ্য কৰিব যাতে আপোনাৰ মোবাইল নম্বৰ আপডেট হৈ থাকে আৰু তৎক্ষণাত লেনদেনৰ এলাৰ্ট লাভ কৰিবৰ বাবে পঞ্জীকৃত হয়। যদি আপোনাৰ ঠিকনা বা মোবাইল নম্বৰ সলনি হৈছে তেনেহলে বেংকক এই তথ্য অনতিপলমে জনাওক।
কোনো আনৰিকগনাইজড ট্ৰেঞ্জেকশ্যনৰ ঘটনা ঘটিলে কাষ্টমাৰ কেয়াৰত অনতিপলমে সম্পৰ্ক কৰক। ভিছাৰ দ্বাৰা এনেবল আন এক সুৰক্ষা ষ্টাৰক ভেৰিফাই কৰিবৰ বাবে নিজকে অনলাইন ট্ৰেঞ্জেকশ্যন পাছৱৰ্ডৰ বাবে ৰেজিষ্টাৰ কৰক। ট্ৰেঞ্জেকশ্যন পাছৱৰ্ডক জেনেৰেট অথবা বনোৱাৰ সময়ত কি কৰিব বা কি নকৰিব তাৰ বিষয়ে জানিবলৈ আছে। পাছৱৰ্ড ন্যূনতম 8টা আখৰৰ হ'ব লাগে আৰু অধিকাংশ 16টা আখৰৰ হ'ব লাগে। পাছৱৰ্ডৰ সফল নিৰ্মাণৰ বাবে যিকোনো সংখ্যাত্মক অংক আৰু বৰ্ণৰ এটা সংযোজন হ'ব লাগে। উদাহৰণস্বৰূপে ইয়াত কমেও 3টা সংখ্যাত্মক অংক হ'ব লাগে অথবা ইয়াত কমেও 3টা আপাৰ কেছ 1 বা কেপিটেল লেটাৰ হ'ব লাগে বা 2 সংখ্যাত্মক অংক আৰু এটা আপাৰ কেছ বৰ্ণমালা কেপিটেল লেটাৰ আদি হ'ব লাগে। পাছৱৰ্ড পুৰণি পাছৱৰ্ড বা অনলাইন বেংকিঙৰ চেনেলৰ লগ ইন আইডিৰ দৰে নহয়। ইয়াৰ উপৰিও যোৱা 6 বাৰ ক্ৰমান্বয়ে সলনি কৰা পাছৱৰ্ডৰ দৰেও নহয়। পাছৱৰ্ডত বিশেষ বৰ্ণ বা স্পেচিয়েল কেৰেক্টাৰ আৰু স্পেচ হ'ব নালাগে। ইয়াত ৰিপিটেটিং কেৰেক্টাৰ ক্ৰমান্বয়ে 2বাৰতকৈ অধিক হ'ব নালাগে আৰু ছাকচেছিভ কেৰেক্টাৰ্ছ 3টাতকৈ অধিক হ'ব নালাগে। সুৰক্ষাৰ কাৰণ হেতু সামান্যত ব্যৱহাৰ কৰা শব্দ যেনে কম্পিউটাৰ, ইণ্টাৰনেট আদি পাছৱৰ্ডৰ ৰূপত ছেট কৰাত অনুমতি প্ৰদান নকৰে। ৰিনিউৱেলৰ আগতে এই কাৰ্ডখন কেঞ্চেল কৰাৰ পাছত কাৰ্ডখন 4 ভাগত কাটি ভালদৰে নষ্ট কৰিব লাগে। যদি আপুনি আপোনাৰ কাৰ্ডৰ ব্যৱহাৰ হাই ৰিস্ক কাণ্ট্ৰিত কৰে তেনেহ'লে আপোনাৰ কাৰ্ডখন কাষ্টমাৰ কেয়াৰৰ লগত কথা পাতি সলনি কৰি ল'ব। যদি কাৰ্ড হেৰাই যায়, চুৰি হয় অথবা ইয়াৰ পিন অন্য তৃতীয় ব্যক্তিৰ আগত খোলোচা হৈ যায় তেনেহ'লে অনুগ্ৰহ কৰি বেংক প্ৰাধিকাৰীক সোনকালেই অৱগত কৰাব। আপোনাৰ ক্ৰেডিট কাৰ্ডখন কাকো নিদিব, লাগিলে কোনোবাই নিজকে বেংকৰ কৰ্মচাৰী বুলিয়েই নকওক কিয়। কাকো আপোনাৰ কাৰ্ড নাম্বাৰ, ম্যাদ উকলাৰ দিন আৰু CVV নম্বৰ নক'ব। নিজৰ কাৰ্ডৰ ব্যৱহাৰ গেমিং, পৰ্ণগ্ৰাফী, লটাৰী, জুৱা বা অসুৰক্ষিত ভোগদান ছাইটত ব্যৱহাৰ নকৰিব। ATM পিন কাৰ্ডত নিলিখিব। কাকো আপোনাৰ ক্ৰেডিট কাৰ্ডৰ আগফালৰ বা পিছফালৰ ফটোকপি নিদিব, যিকোনো কাৰণেই নহওক কিয়। উকা আবেদনৰ ফৰ্মত হস্তাক্ষৰ নকৰিব, যিখন কোনো এজেণ্ট বা বেংক প্ৰতিনিধিৰ দ্বাৰা পিছত পূৰ কৰা হয়। আপোনাৰ ইণ্টাৰনেট বেংকিং একাউণ্ট কোনো অসুৰক্ষিত পাব্লিক কম্পিউটাৰত নুখুলিব। আপোনাৰ ক্ৰেডিট কাৰ্ড কোনো অসুৰক্ষিত ৱেবছাইটত ব্যৱহাৰ নকৰিব। যিকোনো অনলাইন ট্ৰেঞ্জেকশ্যন কৰাৰ পূৰ্বে সদায় ওপৰত এড্ৰেছ বাৰক লক্ষ্য কৰিব, যিটো HTTPSৰ দ্বাৰা আৰম্ভ হয় আৰু তাত এক ক্লোজড গোল্ডেন পেডলক থাকে। যিকোনো অসুৰক্ষিত ৱেবছাইটত নিজৰ কাৰ্ড ব্যৱহাৰ নকৰিব য'ত লক চিম্বল নাথাকে। এই চিহ্নই ইংগিত কৰে যে কি ছাইটে আপোনাৰ সংবেদনশীল ডেটাৰ সঞ্চালন বা ট্ৰেন্সমিশ্যনৰ সময়ত এক ইনস্ক্ৰিপশ্যন টেকনলজিৰ ব্যৱহাৰ কৰে। কোনো ভুৱা ইমেইল বা SMSৰ জালত নফচিব যিয়ে আপোনাৰ ক্ৰেডিট কাৰ্ডৰ তথ্য বিচাৰে। কেতিয়াও সেইসমূহ ইমেইলৰ উত্তৰ নিদিব যিয়ে আপোনাৰ পাৰ্চনেল তথ্য আৰু কাৰ্ড নাম্বাৰ বিচাৰে আৰু বিনিময়ত ডাঙৰ যোজনাৰ বিষয়ে কয়। এতিয়া আপুনি কাৰ্ডৰ বিষয়ে বহুত জানিলে। এতিয়া আহক এটা এক্টিভিটিত যোগদান কৰোঁ। USST USST-ৰ অৰ্থ হ'ল আনষ্ট্ৰাকচাৰ্ড ছাপ্লিমেণ্টাৰী ছাৰ্ভিচ ডেটা। এই হৰেক উপভোক্তাৰ বাবে নেশ্যনেল ইউনিফাইড USST প্লেটফৰ্ম বা NUUP-ৰ দ্বাৰা প্ৰদান কৰা এটা সৰু কোড *99# সৈতে বেংকিঙৰ সেৱাসমূহৰ ব্যৱহাৰ কৰিবৰ কাৰণে অনুমতি প্ৰদান কৰে। ইয়াৰ ব্যৱহাৰ 5,000 টকা পৰ্যন্ত ভোগদান কৰিবৰ বাবে ব্যৱহাৰ কৰিব পাৰি। *99# NPCI হ'ল এক USST আধাৰিত মোবাইল বেংকিং সেৱা যিয়ে বাকী দূৰসঞ্চাৰ সেৱা প্ৰদান কৰোতাসকলক একত্ৰিত কৰে। পঞ্জীকৃত মোবাইল নম্বৰৰ পৰা *99# ডায়েল কৰি
গ্রাহকে সকলো বিত্তীয় সেবার লাভ উঠাব পারে। এই সেবা জিএসএম সেবা আগবঢ়া সকলো সার্ভিস তথা হ্যান্ডসেটতেই কাম করে। এই সেবাসমূহ লাভ করিবৰ বাবে কি কি সামগ্রী প্রয়োজন হয়? ইয়াৰ বাবে আপোনাৰ বেংক একাউণ্ট, যিকোনো ফোন যিটো জিএসএম নেটৱৰ্কৰ হয়, আৰু এটা ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰৰ প্ৰয়োজন হয়। মোৰ ওচৰত এই সকলো আছে, কিন্তু মই ইয়াৰ আৰম্ভণি কেনেকৈ কৰোঁ? পোনপ্ৰথমে আপুনি আপোনাৰ বেংকৰ শাখালৈ যাওক আৰু আপোনাৰ মোবাইল নম্বৰ আপোনাৰ বেংক একাউণ্টৰ লগত লিংক কৰাওক। সোনকালে আপুনি UPI পিন তথা UPIN পাব, যিটো আপুনি মনত ৰাখিব লাগিব। এয়াটো বহুত সহজ, মই ইয়াক অনতি পলমে আৰম্ভ কৰিম। NUUP সেৱাত শুল্ক লাগিব। অৱশ্যে ট্ৰাইয়ে প্ৰত্যেক ট্ৰেঞ্জেকশ্যনৰ অধিকতম সীমা 1.5% নিৰ্ধাৰিত কৰিছে। যিকোনো অতিৰিক্ত চাৰ্জৰ কথা জানিবৰ বাবে নিজৰ দূৰসঞ্চাৰ সেৱা অপাৰেটৰৰ সৈতে যোগাযোগ কৰিব পাৰে। আপুনি মোক USSD লাভৰ বিষয়ে ক'ব পাৰিব নেকি? অঁ, নিশ্চয়। USSD সাধাৰণ আৰু ব্যৱহাৰ উপযোগী হয়। ইয়া SMSতকৈও অধিক সুৰক্ষিত হয়। ই সকলো GSM হেণ্ডছেটত কাম কৰে। ইয়াৰ বাবে GPRS কানেকশ্যনৰ প্ৰয়োজন নহয়। বৰ ভাল, কিন্তু আমি এই সুবিধাৰ দ্বাৰা পইচা কেনেকৈ ট্ৰেন্সফাৰ কৰিব পাৰিম? ই এটা অতি সাধাৰণ প্ৰক্ৰিয়া হয়। তোমাৰ মোবাইল নম্বৰটো তোমাৰ বেংকৰ একাউণ্টৰ সৈতে জড়িত কৰা। নিজৰ পঞ্জীকৃত মোবাইল নম্বৰৰ পৰা *99# ডায়েল কৰক। অ'কেৰ বিকল্পৰ সৈতে এটা ৱেলকাম উইণ্ড' খোল খায়। অ'কেত ক্লিক কৰক। আপুনি বিভিন্ন ভাষাৰ উইণ্ড' দেখিবলৈ পাব। তাত ক্লিক কৰি নিজৰ ভাষাটো বাছি লওক। বেংক বিৱৰণ সম্পৰ্কীয় এটা উইণ্ড' খুলি যাব। তাত আৱশ্যকীয় বিৱৰণখিনি দিয়ক। ইয়াৰ লগতে আপোনাৰ আগত দেখা দিয়া বিকল্পবোৰৰ ওচৰত দিয়া থকা নম্বৰটো টিপি বেংকিঙৰ বিকল্প নিৰ্বাচন কৰিব লাগিব। তাৰ পিছত নিজৰ ৰেফাৰেল কোড দি অথবা এক টিপি এই উইণ্ড'টো এৰিব পাৰে আৰু চেণ্ড বিকল্পত ক্লিক কৰিব পাৰে। এতিয়া আপুনি আপোনাৰ হিচাপত পইচা পঠিওৱাৰ বিকল্পটো নিৰ্বাচন কৰক। তাৰ পাছত যালৈ পইচা পঠিওৱা হ'ব তেওঁৰ IFSC কোডটো দিয়ক আৰু পৰৱৰ্তী উইণ্ড'ত তেওঁৰ একাউণ্ট নম্বৰটো দিয়ক। তাৰ পিছত সেই পৰিমাণটো দিয়ক যি আপুনি ট্ৰেন্সফাৰ কৰিব খোজে। শেষত ট্ৰেঞ্জেকশ্যন সম্পূৰ্ণ কৰিবলৈ নিজৰ UPI পিনটো দিয়ক। এতিয়ালৈ আমি USSTৰ বিষয়ে শিকিলো। আহক এতিয়া এটা গতিবিধিত ভাগ লওঁ। AEPSৰ অৰ্থ হ'ল আডাৰ এনেবল পে'মেণ্ট ছিষ্টেম। এই সেৱা এজন বেংক গ্ৰাহকে আধাৰ কাৰ্ডৰ ব্যৱহাৰ নিজৰ পৰিচয়ৰ ৰূপত কৰি সম্বন্ধীয় আধাৰেৰে খোলা বেংক একাউণ্ট আৰু মূল বেংকিঙৰ লেনদেন কৰাৰ অধিকাৰ দিয়ে। এই বেংকিং কৰেছপণ্ডেণ্ট BC অৰ্থাৎ VLEৰ সহায়েৰে POS অৰ্থাৎ মাইক্ৰ' ATMত বেংক টু বেংকলৈ লেনদেন কৰাৰ অনুমতি দিয়ে। উপভোক্তাই নিজৰ একাউণ্টক বেংকত নিজৰ আধাৰ নম্বৰৰ দ্বাৰা অথবা BC বা VLEৰ সহায়ত আৰম্ভ কৰিব পাৰে। উপভোগকৰ্তাই যিকোনো APPS কেন্দ্ৰত কোনো পিন বা পাছৱৰ্ড নোহোৱাকৈ বহুতো লেনদেন কৰিব পাৰে। এয়া আমোদজনক হ'ব যেন লাগিছে। মই সেৱা আৰম্ভ কৰিবলৈ কি কি সামগ্ৰীৰ প্ৰয়োজন হ'ব? আপোনাৰ কেৱল 3টা সামগ্ৰীৰ প্ৰয়োজন হ'ব। আপুনি কোন বেংকৰ সৈতে জড়িত হৈ আছে ইয়াক চিনাক্ত কৰিবৰ বাবে IIN, আধাৰ নম্বৰ, ৰেজিষ্ট্ৰেশ্যনৰ সময়ত আঙুলিৰ ছাপ লোৱা হ'ব। অনুগ্ৰহ কৰি AEPSৰ দ্বাৰা প্ৰদান কৰা বিভিন্ন সেৱাসমূহৰ বিষয়ে কওকচোন। AEPS নিম্ন প্ৰকাৰৰ বেংকিং ট্ৰেঞ্জেকশ্যনৰ বাবে ব্যৱহাৰ হয়। বাকী থকা ৰাশিৰ তথ্য, ৰাশি উলিওৱা, ৰাশি জমা কৰা, আধাৰৰ পৰা আধাৰলৈ ফাণ্ড ট্ৰেন্সফাৰ কৰাত, সঠিক মূল্যত দোকানৰ পৰা ক্ৰয় কৰাত। UPIৰ অৰ্থ হ'ল ইউনাইটেড পে'মেণ্ট ইণ্টাৰফেচ।
এই প্ৰণালীটো উপভোক্তাৰ স্মাৰ্টফোনৰ পৰা ইনষ্টেণ্ট ইলেক্ট্ৰনিক পেমেণ্ট কৰিবলৈ ব্যৱহাৰ কৰা হয়। এয়া ইমিডিয়েট পেমেণ্ট ছাৰ্ভিচ অৰ্থাৎ IMPSৰ এটা এডভান্স ভাৰ্জন হয়। UPI 24 ঘণ্টাই ফাণ্ড ট্ৰেন্সফাৰৰ সুবিধা দিয়ে। ই ফোনৰ ব্যৱহাৰ কৰিয়েই উপভোক্তাৰ পৰিচয় সুনিশ্চিত কৰি লয়। ই বছৰৰ 365 দিনত 24 ঘণ্টাই কাম কৰি যায়। মই এই সেৱাৰ ব্যৱহাৰ কেনেকৈ কৰিব পাৰিম? এই ছাৰ্ভিচৰ লাভ উঠাবৰ বাবে আপোনাৰ মাত্ৰ 2টা বস্তুৰ প্ৰয়োজন হ'ব। এটা মোবাইল য'ত UPI এপ্লিকেশ্যন অৰ্থাৎ এপ হ'ব লাগিব আৰু এটা বেংক একাউণ্ট। এই ছিষ্টেমটোৱে কেনেকৈ কাম কৰে অনুগ্ৰহ কৰি বুজাওকচোন। নিশ্চয়, এয়া একেবাৰে সহজ আৰু ইয়াত মাত্ৰ 2টা স্টেপ থাকে। প্ৰথম ষ্টেপটো হ'ল আপোনাৰ বেংকৰ UPI এপটো ডাউনলোড কৰক। তাৰ পাছত আপোনাৰ নাম অথবা ফোন নম্বৰেৰে এটা ভাৰ্চুৱেল ID বনাওক আৰু একাউণ্টৰ বিৱৰণ দি ৰেজিষ্টাৰ কৰক। মনত ৰাখিব, এয়া এবাৰ কৰিলেই যথেষ্ট, অৰ্থাৎ প্ৰথমবাৰতেই হৈ যাব। এতিয়া দ্বিতীয় ষ্টেপটো হ'ল যিটো বস্তু কিনিবলৈ ওলাইছে তাৰ কাৰ্ডত অন্তৰ্ভুক্ত কৰক। তাৰ পিছত পেমেণ্টৰ অপশ্যনলৈ যাওক আৰু পেমেণ্ট থ্ৰু UPI চয়ন কৰক। লগতে দোকানীক ভিৰ্চুৱেল ID ডিটেইলছ দিয়ক। এতিয়া তৃতীয় ষ্টেপত অনলাইন ক্ৰয় কৰিবৰ বাবে আপোনাৰ মঞ্জুৰি বিচাৰি এটা উইণ্ড' আপোনাৰ UPI এপত আহিব। ছিকিউৰিটি পিন দি থোৱাৰ পাছত পেমেণ্ট সফল হোৱাৰ নিশ্চিতকৰণৰ বাৰ্তা আপোনাৰ ফোনলৈ পঠিওৱা হ'ব। এই সেৱাৰ লাভ উঠাবলৈ মই মোৰ বেংকৰ সৈতে মোৰ মোবাইল নম্বৰ ৰেজিষ্টাৰ কৰিব লাগিব নেকি? নালাগে। ইউজাৰৰ নাম, বেংক একাউণ্ট নম্বৰ, IFSC কোড অথবা বেংকৰ ব্ৰাঞ্চৰ নাম দিয়াৰ কোনো প্ৰয়োজন নাই। UPI সমাপ্ত কৰিছে। ই ডেবিট কাৰ্ড ইত্যাদিৰ দৰে ভৌতিক উপকৰণৰ ব্যৱহাৰো সমাপ্ত কৰি দিছে। নেট বেংকিঙৰ দৰে মাল্টি ষ্টেপ প্ৰচেছৰ ব্যৱহাৰ কৰাৰো প্ৰয়োজন নাই। এয়া একেবাৰে সহজ এপ্লিকেশ্যন হয় আৰু ইয়াক সকলোৱে ব্যৱহাৰ কৰিব পাৰে। ই ইনষ্টেণ্ট আৰু নিশ্চিন্ত অথেণ্টিকেশ্যন দিয়ে আৰু ইয়াক য'তে ত'তে ব্যৱহাৰ কৰিব পাৰি। ই এখন সম্পূৰ্ণ কেচলেছ ডিজিটেল ছ'চাইটিৰ বাট মুকলি কৰি দিয়ে। চালানৰ দৰে পইচা পঠিয়াবলৈ অনুৰোধ কৰিও ইয়াক ব্যৱহাৰ কৰিব পাৰি। উপভোক্তাই বিল আৰু স্কুলৰ মাচুলো অনলাইন জমা দিবৰ বাবে UPI ব্যৱহাৰ কৰিব পাৰে। এই সেৱাৰ ব্যৱহাৰ কৰিবৰ বাবে মই কোনটো মোবাইল এপ ডাউনলোড কৰিব লাগিব? আপুনি ভাৰতৰ ৰাষ্ট্ৰীয় ভোগদান নিগম অৰ্থাৎ NPCI দ্বাৰা বিকশিত ভীম এপ ডাউনলোড কৰিব পাৰে। মোবাইল ফোনৰ দ্বাৰা খৰতকীয়া, সুৰক্ষিত আৰু বিশ্বাসযোগ্য কেচলেছ পেমেণ্টৰ বাবে এক প্ৰচেষ্টা হিচাপে ভীম আৰম্ভ কৰা হৈছিল। ভীম UPI আবেদন আৰু বেংক একাউণ্টৰ সৈতে আন্তঃপ্ৰচলিত অৰ্থাৎ ইণ্টাৰঅপাৰেবল হয়। আপুনি ভীম এপৰ বিষয়ে কিছু বিতংকৈ ক'ব পাৰিব নেকি? নিশ্চয়। ভীম এপৰ বিশেষত্ব হ'ল এক, বেলেন্স আৰু ট্ৰেঞ্জেকশ্যনৰ বিৱৰণৰ পৰীক্ষা। 2, QR কোডৰ ব্যৱহাৰ কৰি পইচা পঠিওৱা আৰু লাভ কৰা। 3, 10,000-20,000 টকা পৰ্যন্ত লেনদেনৰ বাবে 24 ঘণ্টাৰ ভিতৰত অনুমতি দিয়া। 4, পেমেণ্ট এড্ৰেছৰ জৰিয়তে পইচা দিয়া আৰু পইচাৰ অনুৰোধ কৰা। মোবাইল নম্বৰত পইচা পঠিওৱা বা তাৰ বাবে অনুৰোধ কৰা। 5, মোবাইল নম্বৰ MMID জৰিয়তে পইচা পঠিওৱা। IFSC কোড একাউণ্ট নম্বৰৰ মাধ্যমেৰে পইচা পঠিওৱা। 6, ভোগদান আৰু স্কেল বিকল্প ব্যৱহাৰ কৰি মাৰ্চেণ্ট পেমেণ্ট কৰা। 7, আধাৰ নম্বৰলৈ ধন প্ৰেৰণ কৰা। 8, যিকোনো বেংকৰ একাউণ্টলৈ ফাণ্ড ট্ৰেন্সফাৰ কৰা। 9, পইচা পোৱাসকলৰ এডভান্স ৰেজিষ্ট্ৰেশ্যন আৰু তেওঁলোকৰ বেংকৰ একাউণ্ট নম্বৰৰ প্ৰয়োজন নাই। 10, লগে লগে আৰু যিকোনো সময়তে পইচাৰ ট্ৰেন্সফাৰ। ভীম এপৰ কিছুমান সীমাবদ্ধতাও আছে।
এটা সময়ত মাত্ৰ এটা বেংক একাউণ্টতহে যোগ দিব পাৰি। কেৱল দুটা ভাৰ্চুৱেল পেমেণ্ট এড্ৰেছ বা আভাসী ভোগদান ঠিকনাৰ অনুমতি থাকে। আগৰটো বি পি এ ডিফল্ট ৰূপত আপোনাৰ মোবাইল নম্বৰৰ সৈতে সংযোজিত হৈ আছে। আমি এই এপটো কেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ? ভীম এপ আৰম্ভ কৰিবলৈ আপুনি কেইটিমান উজু ষ্টেপ পালন কৰিব লাগিব। সৰ্বপ্ৰথমে গুগল প্লে ষ্টোৰলৈ যাওক আৰু ভীম এপটো চাৰ্চ কৰক। এপৰ তালিকাৰ পৰা ভীম এপটো নিৰ্বাচন কৰি ইনষ্টল কৰক। ইনষ্টলেশ্যনৰ পাছত ভীমৰ ব্যৱহাৰ আৰম্ভ কৰিবলৈ অপেনত ক্লিক কৰক। পাছত নিজৰ ভাষাটো বাচক আৰু নেক্সট বুটামটোত ক্লিক কৰক। আকৌ অগ্ৰিম অৰ্থাৎ ছাবছিকুৱেণ্ট উইণ্ডৰ নেক্সট টেবত ক্লিক কৰক। লেটছ গেট ষ্টাৰ্টেড বুটামত ক্লিক কৰক। নেক্সট বুটামটোক টিপি নিজৰ নম্বৰটো ভেৰিফাই কৰক। পিছত নিজৰ পাছৱৰ্ডটো ছেট কৰক। তাৰ পাছত তালিকাৰ পৰা নিজৰ বেংকটো বাছি উলিয়াওক আৰু নেক্সটত ক্লিক কৰক। ভীম এপৰ ব্যৱহাৰ আমি পইচা পঠিয়াবৰ বাবে কেনেকৈ কৰিব পাৰোঁ? নিজৰ ভি পি এ অথবা বেংকৰ বিৱৰণ ব্যৱহাৰ কৰি পইচা পঠিওৱাৰ বাবে চেণ্ডত ক্লিক কৰক। প্ৰেৰণ কৰা পইচাৰ ভি পি এ দিয়ক। ইয়াৰ পাছত একাউণ্টত আই এফ এছ চি বিকল্পত ক্লিক কৰক। এতিয়া যালৈ পইচা পঠিওৱা হ'ব তেওঁৰ একাউণ্টৰ বিৱৰণ দিয়ক। আমি ভীমৰ প্ৰয়োগ কৰি পইচা সংগ্ৰহ কৰিব পাৰিম নেকি? অঁ, নিশ্চয়। পইচা কালেক্ট কৰিবলৈ ৰিকুৱেষ্ট বুটামত ক্লিক কৰক। আকৌ সেইজন ব্যক্তিৰ ফোন নম্বৰ বা ভি পি এ দিয়ক যাৰ পৰা পইচা লাভ কৰিব খোজে। পৰিমাণটো দি ৰিকুৱেষ্ট টেবত ক্লিক কৰক। তাৰ পাছত যিয়ে পইচা পঠিয়াব তেওঁৰ স্মাৰ্টফোনত পেমেণ্টটো একচেপ্ট বা ৰিজেক্ট কৰিবলৈ এটা নটিফিকেশ্যন আহি যাব। পইচা পঠিওৱাৰ বাবে কিউ আৰ কোডো ব্যৱহাৰ কৰিব পৰা যায়। নিজৰ পিনটো ছেট কৰিবলৈ কেইটামান সৰল উপায় ব্যৱহাৰ কৰক। প্ৰথমতে বেংক একাউণ্ট বিকল্পত ক্লিক কৰক। তাৰ পাছত ছেট আপ পিন বিকল্পত ক্লিক কৰক। শেষত নিজৰ বেংক একাউণ্টৰ বিৱৰণ দিয়ক আৰু ছাবমিট কৰক। আমি যিদৰে ইউ পি আইৰ বিষয়ে বহুতো জ্ঞান পালোঁ, তেনেহ'লে আহকচোন এতিয়া এটা এক্টিভিটিত ভাগ লওঁ। ই ৱালেটৰ অৰ্থ হ'ল ইলেক্ট্ৰনিক ৱালেট। ই এক প্ৰকাৰৰ ইলেক্ট্ৰনিক কাৰ্ড হয় যিয়ে কম্পিউটাৰ অথবা স্মাৰ্টফোনৰ মাধ্যমেৰে অনলাইন ট্ৰেঞ্জেকশ্যনৰ বাবে ব্যৱহাৰ কৰিব পাৰি। ই ৱালেট আপোনাৰ নিজৰ একাউণ্টৰ সৈতে জড়িত হোৱা উচিত যাতে আপুনি ভোগদান কৰিব পাৰে। ইয়াৰ ব্যৱহাৰ ক্ৰেডিট অথবা ডেবিট কাৰ্ডৰ দৰেই হয়। ই ৱালেটক আগবঢ়োৱাৰ পিছত এয়াই লক্ষ্য যে নগদ ধনৰ ৰাশিৰ লেনদেন যাতে সহজ হৈ পৰে। এতিয়া ই ৱালেটৰ সুবিধাসমূহৰ বিষয়ে জানো আহক। ই ৱালেট এক ধৰণৰ প্ৰিপেইড একাউণ্ট হয় যাৰ জৰিয়তে উপভোক্তাই ভৱিষ্যতে অনলাইন ট্ৰেঞ্জেকশ্যনৰ বাবে ধন জমা ৰাখিব পাৰে। এই একাউণ্ট পাছৱৰ্ডৰ দ্বাৰা সুৰক্ষিত হয়। উপভোক্তাই গেলামালৰ দোকান, অনলাইন ট্ৰেঞ্জেকশ্যন আদিত ভোগদানৰ বাবে ইয়াৰ ব্যৱহাৰ কৰিব পাৰে। ই ৱালেটৰ মূলত দুটা বিভাগ থাকে, ছফ্টৱেৰ আৰু ইনফৰ্মেশ্যন। ছফ্টৱেৰে নিজৰ তথ্য ষ্ট'ৰ কৰি ৰাখে আৰু সংগ্ৰহিত তথ্যও সুৰক্ষিত হৈ থাকে। আৰু আনহাতে ইনফৰ্মেশ্যন গ্ৰাহক উপভোক্তাৰ তথ্যৰো ডাটাবেছ থাকে। ইয়াত তেওঁৰ নাম, ঠিকনা, পে'মেণ্ট মেথড, ভোগদানৰ ৰাশি, ডেবিট অথবা ক্ৰেডিট কাৰ্ডৰ ডিটেইল আদি অন্তৰ্ভুক্ত হৈ থাকে। এইটো আকৰ্ষণীয় হয়, কিন্তু মই ই ৱালেটৰ প্ৰয়োগ কেনেকৈ কৰিব পাৰিম? এয়া অতি সহজ হয়। আপুনি কেৱল আপোনাৰ ফোনত এই এপটো ডাউনলোড কৰিব লাগিব। তাৰ পাছত নিজৰ প্ৰয়োজনীয় তথ্য দাখিল কৰি ছাইন আপ কৰিব লাগিব। তাৰ পাছত আপুনি পাছৱৰ্ড লাভ কৰিব।
তাৰ পাছত আপুনি ডেবিট বা ক্ৰেডিট কাৰ্ড অথবা নেট বেংকিঙৰ ব্যৱহাৰ কৰি নিজৰ ই ৱালেটত টকা ভৰাওক। অনলাইন ক্ৰয় কৰাৰ পাছত ই ৱালেট নিজে নিজে ভোগদান ফৰ্মত উপভোক্তাই তথ্য দাখিল কৰে। ডিজিটেল ভোগদান হোৱাৰ পাছত তথ্যৰ ডাটাবেছত ই নিজে নিজে দাখিল হৈ আপডেট হৈ যায়। মোৰ দেউতা এজন ব্যৱসায়ী হয়, ভোগদান লাভ কৰিবৰ বাবে আমি ই ৱালেটৰ প্ৰয়োগ কেনেদৰে কৰিব পাৰিম? ব্যৱসায়ীসকলৰ বাবে পোনপ্ৰথমে তিনিটা ষ্টেপ একেই হয় যেনে নৰ্মেল উপভোক্তাৰ হয়। তাৰ পাছত নিজে নিজকে ব্যৱসায়ী উল্লেখ কৰি ভোগদান লাভ কৰিব পাৰি। বা ইয়াত একেবাৰে সহজ। আপুনি মোক ক'ব পাৰিবনে ই ৱালেটৰ ব্যৱহাৰৰ বাবে মোৰ কি কি সামগ্ৰীৰ প্ৰয়োজন হ'ব? নিশ্চয়, আপোনাৰ চাৰিবিধ সামগ্ৰীৰ প্ৰয়োজন হ'ব। এটা বেংক একাউণ্ট, এটা স্মাৰ্টফোন, 2G, 3G অথবা 4G কানেকশ্যন আৰু এটা বিনামূলীয়া ই ৱালেট এপ। এছ বি আই বাডি হৈছে এটা ই ৱালেট যাক কেইটামান সৰল উপায়ৰ দ্বাৰা ডাউনলোড কৰিব পৰা যায়। পোনপ্ৰথমে গুগল প্লে ষ্ট'ৰলৈ যাওক আৰু ষ্টেট বেংকৰ বাডি এপটো বিচাৰক। তাৰ পাছত এপটো ডাউনলোড কৰিবলৈ ইনষ্টলত থকা টেবটোত ক্লিক কৰক। ইনষ্টলেশ্যনৰ পাছত এপটো খোলক আৰু নিজৰ ভাষাটো নিৰ্বাচন কৰক। তাৰ পাছত ছাইন আপ কৰিবলৈ নিজৰ বিৱৰণ দিয়ক। ইয়াৰ পাছত নিজৰ পঞ্জীকৃত মোবাইল নম্বৰলৈ অহা OTPটো দি দিয়ক। এতিয়া 4টা ডিজিটৰ পিন নম্বৰটো ছেট কৰক আৰু কনফাৰ্ম কৰক। শেষত এপটোৰ নিয়ম আৰু চৰ্তাৱলী স্বীকাৰ কৰিবৰ বাবে একচেপ্ট বাটনটো টিপক আৰু ইয়াক ছাবমিট কৰক। নিজৰ পিনটো দি লগ ইন কৰক। নিজৰ ৱালেটত পইচা জমা কৰিবলৈ এড মানি নামৰ বিকল্পটোত ক্লিক কৰক। সেই ৰাশিটো উল্লেখ কৰক যি আপুনি নিজৰ ৱালেটত জমা কৰিব খোজে। জমা কৰাৰ মোডটো বাছি উলিয়াওক আৰু কণ্টিনিউত ক্লিক কৰক। ইয়াৰ পাছত আপুনি আপোনাৰ ডেবিট কাৰ্ডৰ বিৱৰণ দি জমা কৰিব পাৰে। জেনেৰেট OTP বিকল্পটোত ক্লিক কৰক। পঞ্জীকৃত মোবাইল নম্বৰলৈ অহা OTPটো দিয়ক আৰু ছাবমিট কৰক। একেদৰেই পইচা পঠিওৱাৰ বাবে ছেণ্ড মানি বিকল্পত ক্লিক কৰক। পাছত যালৈ পইচা পঠিয়াব তাৰ ফোন নম্বৰটো দিয়ক আৰু কণ্টিনিউত ক্লিক কৰক। যি পৰিমাণৰ ধন আপুনি পঠিয়াব খোজে সেয়া উল্লেখ কৰক আৰু তাৰ পাছত কণ্টিনিউ কৰক। শেষত পিনটো দিয়ক আৰু পইচা পঠিয়াবৰ বাবে কনফাৰ্মত ক্লিক কৰক। ই ৱালেট ব্যৱহাৰ কৰাৰ সময়ত কেইটামান কথা মনত ৰখাটো জৰুৰী, যেনে মোবাইল সুৰক্ষাৰ বাবে পাছৱৰ্ড আৰু পেটাৰ্ণ লক ব্যৱহাৰ কৰক। কাৰো আগত নিজৰ ই ৱালেট প্ৰমাণ পত্ৰ অৰ্থাৎ ক্ৰিডেনশ্যিয়েলবোৰ খোলোচা কৰিব নিদিব। নিজৰ ই ৱালেটত বেছি পইচা নেৰাখিব। বহুতো দোকান বা চাইবাৰ ছিকিউৰিটি, ডিজিটেল ছাৰ্ভিচেছ যেনে কাৰ্ড, মানি ট্ৰেন্সফাৰ এপ, ই বেংকিং সুবিধা আদিৰ দৰে ডিজিটেল ছাৰ্ভিচৰ লাভ উঠোৱাৰ সময়ত আপোনাৰ ব্যক্তিগত তথ্য অৰ্থাৎ ডেটাৰ সুৰক্ষাৰ বাবে চাইবাৰ ছিকিউৰিটিৰ প্ৰয়োজন হয়। চাইবাৰ ছিকিউৰিটি কম্পিউটাৰ নেটৱৰ্ক প্ৰগ্ৰাম আৰু ডেটাৰ অনুমতিবিহীন ব্যৱহাৰ বা এটেকৰ সৈতে জড়িত সুৰক্ষা সম্বন্ধীয় টেকনিক যাৰ উদ্দেশ্য অপব্যৱহাৰ ৰোধ কৰা। ICTৰ ব্যৱহাৰে চাইবাৰ ছিকিউৰিটিৰ ক্ষেত্ৰত আত্মবিশ্বাস আৰু সুৰক্ষা গঢ়ি তোলে যাৰ তথ্য সমাজৰ দ্বাৰা বিশ্বাস সুনিশ্চিত কৰিব পৰা যায়। ইয়াৰ উদ্দেশ্য হ'ল বিপদ আৰু দুৰ্বলতাবোৰ কম কৰাৰ লগতে তাক ৰোধ কৰা, লগতে ঘটনাৰ প্ৰতিক্ৰিয়া, ৰিকভাৰী, ডেটা এছিউৰেন্স, ল' এনফৰ্চমেণ্ট, সৈন্য আৰু গোপন অভিযানৰ সুৰক্ষাৰ বাবে নীতি বলবৎ কৰা হয়। চাইবাৰ ছিকিউৰিটিয়ে পৃথিৱীৰ প্ৰায় সকলো লোককে ব্যৱহাৰিক ৰূপত স্পৰ্শ কৰি গৈছে। ই মানৱ সমাজৰ বিকাশৰ লগতে তথ্য সমাজৰ সঠিক একীকৰণ হাসিল কৰাৰ ক্ষেত্ৰতো বিশেষ ভূমিকা পালন কৰে। ই জ্ঞানৰ বিকাশ আৰু
নীতি আৰু ৰণনীতিৰ বিকাশৰ বাবেও কাম কৰে। চাইবাৰ ছিকিউৰিটিৰ কিছুমান কৰিবলগীয়া আৰু নকৰিবলগীয়া আছে যিবোৰ আমি যিকোনো কাম কৰাৰ ক্ষেত্ৰত সাৱধানতাৰ বাবে মনত ৰখা উচিত। যেতিয়া আপুনি কোনো ৱায়াৰলেছ নেটৱৰ্কৰ সৈতে কানেক্টেড হয়, আপুনি সঠিক নেটৱৰ্কত কানেক্টেড হৈ আছে, অন্যথা ইয়াক এছ এছ আই ডি নামেৰে জনা যায়। এনেকুৱা নাভাবিব যে এয়া কোনো সঠিক চৰ্চৰ পৰাহে আহি আছে। এনেকুৱা পাছৱৰ্ড ব্যৱহাৰ কৰক য'ত আপাৰ কেছ, লোৱাৰ কেছ আৰু বিশেষ বৰ্ণ থাকে। পৰিচিত নাম আৰু সংখ্যা, যেনে পৰিয়ালৰ সদস্যৰ নাম, জন্মদিন আদি ব্যৱহাৰ নকৰিব। ডুৱেল বা মাল্টিফেক্টৰ অথেণ্টিকেশ্যনৰ লাভ নিশ্চয় উঠাওক। যেনে কিছুমান ৱেবছাইটত ইউজাৰ নেম আৰু পাছৱৰ্ডৰ লগতে একেই অফাৰ দিয়ে, যেনে স্মাৰ্ট কাৰ্ড, পিন, আনকি ছিকিউৰিটি ইমেজেছ দিয়ে নেকি লগ ইন কৰাত চিহ্নিত কৰে। য'ত অন্যান্য বিকল্পৰ সুবিধা থাকে তাত কেৱল ইউজাৰ নেম আৰু পাছৱৰ্ড ব্যৱহাৰ নকৰিব। পাছৱৰ্ডৰ এখন তালিকা ভালদৰে ৰাখিব আৰু পাছৱৰ্ডটো কোৱাৰ্টাৰলি অৰ্থাৎ তিনিমাহৰ মূৰে মূৰে সলনি কৰিব। এটা পাছৱৰ্ডকে দীঘলীয়া সময়ৰ বাবে নাৰাখিব। নিজৰ কৰ্পৰেট আৰু ব্যক্তিগত পাছৱৰ্ড বেলেগ বেলেগ ৰাখিব। নিজৰ ব্যক্তিগত পাছৱৰ্ডৰ বাবে কোম্পানীৰ পাছৱৰ্ড ব্যৱহাৰ নকৰিব, ইয়াৰ ওলোটাটোও নকৰিব। আপোনাৰ কম্পিউটাৰটোত লেটেষ্ট পেচেছ আৰু ভাইৰাছ ছিগনেচাৰ আছে নে নাই সেয়া সুনিশ্চিত কৰক। ভাইৰাছ চিনাক্ত কৰা ছফ্টৱেৰ থাকিলে বুলিয়েই ই সদায় কাম কৰিব সেয়া ধৰি নলব। নন কনফিডেঞ্চিয়েল ডেটা আপলোড তথা শ্বেয়াৰ কৰিবৰ বাবে ক্লাউড ডাটা ছিষ্টেম ব্যৱহাৰ কৰক। আপোনাৰ অনুপস্থিতিত নিজৰ ব্যক্তিগত কম্পিউটাৰ বন্ধুবৰ্গ, পৰিয়ালৰ সদস্য বা আন কাৰোবাৰ ব্যৱহাৰ কৰিবলৈ দিয়াৰ ক্ষেত্ৰত সাৱধান হ'ব। আপোনাৰ ডেটাৰ বেকআপ কোনো ৰিমুভেবল মিডিয়াত ৰাখি কোনো সুৰক্ষিত স্থানত ৰাখক। আপোনাৰ ডেটা সুৰক্ষিত কৰি ৰখাৰ দায়িত্ব আপোনাৰ, আন কাৰো নহয়। নিজৰ ইমেইলটো সাৱধানতাৰে খুলিব আৰু এয়া সুনিশ্চিত কৰিব যাতে আপোনাৰ চ'ৰ্চ হেডাৰ কোনো ভেলিড এড্ৰেছৰ পৰাই হওক। নিজৰ কম্পিউটাৰটোত মালৱেৰ লোড কৰিব পৰা ভুল ৱেবছাইটৰ লিংকত ক্লিক কৰি সমস্যাৰ পৰা বাচক। 10. এক প্ৰতিষ্ঠিত চাইবাৰ ছিকিউৰিটি ফাৰ্মৰ সৈতে সম্পৰ্ক কৰক। নিজৰ কোম্পানীক ইণ্টাৰনেটত সুৰক্ষিত ৰাখিবৰ বাবে নিয়ম আৰু প্ৰক্ৰিয়াবোৰ আগতেই জানি বুজি লওক।